আকাশত ষ্টাৰ কেম্পেইনাৰ, বতাহত ষ্টাৰ কেম্পেইনাৰ, মাটিত ষ্টাৰ কেম্পেইনাৰ। হয়, ঠিকেই শুনিছে, ৰাজ্যত এতিয়া ষ্টাৰ কেম্পেইনাৰৰ ভিৰ। কি কংগ্ৰেছ কি বিজেপি সকলোৰে ষ্টাৰ কেম্পেইনাৰ এতিয়া বিচৰণ কৰিছে অসমত। পিছে এই ষ্টাৰ কেম্পেইনাৰৰ ভিৰত ব্যতিক্ৰম হৈ ৰৈছে খুমটাই। মিছামৰা চাহ বাগিচাত ৰোড শ্ব' কৰি খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই ষ্টাৰ কেম্পেইনাৰৰ সম্পৰ্কত কি ক'লে শুনক। ৰাইজে বিচৰা নাই, এখানে ষ্টাৰ কেম্পেইনাৰ অনা নাই, আৰু আমাৰ ৰাইজ স্বতঃস্ফূৰ্তভাৱে সকলো ওলাইছে। ঠিকেই, নিৰ্বাচনত প্ৰতিজন ভোটাৰেই ষ্টাৰ কেম্পেইনাৰ। পিছে এইসকল ষ্টাৰ কেম্পেইনাৰে নিৰ্বাচনত কাক ভোট প্ৰদান কৰে সেয়াহে হ'ব লক্ষণীয়। খুমটাইৰ পৰা দীপক হাজৰিকাৰ ৰিপৰ্ট, ঈশান নিউজ।